নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফো এণ্ড গাইডৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত শিক্ষকসকলৰ লগত জড়িত এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ দিব খুজিছোঁ। শিক্ষকসকলৰ দৰমহা সংক্ৰান্তত এটা লেটেষ্ট ইনফৰ্মেশ্যন আহি পৰিছে, সেয়েহে এই ভিডিঅ'টোত আপোনালোকক ভালদৰে জনাবলৈ চেষ্টা কৰিম। আপোনালোকে অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ এটা বিশেষ অনুৰোধ। আমাৰ এই চেনেলৰ জৰিয়তে শিক্ষক, শিক্ষাৰ্থী আৰু শিক্ষা বিভাগৰ অত্যন্ত গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনবোৰ ৰেগুলাৰকৈ আপলোড কৰা হয়, সেয়েহে এনেধৰণৰ ইনফৰ্মেশ্যনবোৰ আপোনালোকে ৰেগুলাৰকৈ পাই থাকিবলৈ আমাৰ চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল বটনটো প্ৰেছ কৰি অল অপশ্যনত ৰাখিব। তেন্তে আহকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে নিশ্চয় অৱগত যে COVID-19ৰ পৰিপ্ৰেক্ষিতত ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহৰ 15 বছৰৰ পৰা 18 বছৰ বয়সৰ শিক্ষাৰ্থীসকলক COVID-19ৰ ভেকচিন প্ৰদান কৰাৰ ব্যৱস্থা শিক্ষা বিভাগ আৰু স্বাস্থ্য বিভাগৰ যুটীয়া প্ৰচেষ্টাত লোৱা হৈছিল আৰু এই প্ৰচেষ্টাৰ ফলশ্ৰুতি হিচাপে বহু সংখ্যক শিক্ষাৰ্থীয়ে ইতিমধ্যে ফাৰ্ষ্ট ড'জ আৰু ছেকেণ্ড ড'জ কমপ্লিট কৰিবলৈ সক্ষম হৈছে। আৰু শেহতীয়াকৈ বাক্সা ডিষ্ট্ৰিক্ট চাৰ্কেল মুছলপুৰৰ ইনস্পেক্টৰ অফ স্কুলৰ তৰফৰ পৰা মুছলপুৰৰ ট্ৰেজাৰী অফিচাৰলৈ এক বিশেষ চিঠি প্ৰেৰণ কৰা হৈছে আৰু এই চিঠিখনত কোৱা হৈছে যে বাক্সা ডিষ্ট্ৰিক্টৰ অন্তৰ্গত যিসমূহ ছেকেণ্ডেৰী আৰু ছিনিয়ৰ ছেকেণ্ডেৰী বিদ্যালয় আছে সেই বিদ্যালয়সমূহত অধ্যয়নৰত শিক্ষাৰ্থীসমূহৰ COVID-19ৰ ফাইনেল ভেকচিনেশ্যন চাৰ্টিফিকেটসমূহ জমা দিবলৈ কোৱা হৈছে আৰু এই ফাইনেল ভেকচিনেশ্যন চাৰ্টিফিকেটসমূহ জমা দিলেহে এই শিক্ষকসকলৰ ফেব্ৰুৱাৰী মাহৰ দৰমহা ৰিলিজ কৰিবলৈ কোৱা হৈছে। গতিকে এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনটো ছাৰ বাইদেউসকলক অৱগত কৰালোঁ আৰু হয়তো অনাগত দিনত অন্যান্য ডিষ্ট্ৰিক্টসমূহতো এনেধৰণৰ নিৰ্দেশনা ওলাব পাৰে, সেয়েহে এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনটো আপোনালোকে আপোনালোকৰ চিনাকি শিক্ষক শিক্ষয়িত্ৰীৰ লগত শ্বেয়াৰ কৰক যাতে সকলোৱে ইনফৰ্মেশ্যনটো লাভ কৰিব পাৰে আৰু এই বিষয়ত সচেতন হ'ব পাৰে। ধন্যবাদ।